বিশেষকে দৰা আৰু কইনা হৰগৌৰী ইয়াত বিবাহ হৈছে আৰু এই বিবাহে আচলতে এক পৰম্পৰা আছে অন্ধবিশ্বাস আচলতে অন্ধবিশ্বাস বুলি ক'লে ভুল হ'ব আচলতে পৰম্পৰা পূৰ্বৰ পৰা চলি অহা এক পৰম্পৰা সেই পৰম্পৰাকে বিশ্বাস কৰি আচলতে এই বৈজ্ঞানিক যুগতো এই পৰম্পৰা চলাবলৈ বাধ্য হৈছে আৰু মই আহিছোঁ পুৰোহিতৰ ওচৰত বিশেষকে আপোনালোকে এই মুহূৰ্তত দেখা গৈছে যে আপোনালোকে যি হৰগৌৰী বিবাহ অনুষ্ঠিত কৰিছে বিশেষকে এই যান্ত্ৰিক যুগত এই বিবাহ আচলতে পৃথিৱী বহুত আগুৱাই গৈছে বৈজ্ঞানিক দৃষ্টিভংগীয়ে বহুত ওপৰত গুচি গৈছে তাৰ বাবে আপোনালোকে এই পৰম্পৰা বজাই ৰাখিবলগীয়া হ'ল কিয় বহুদিন আপোনাসকলক জনাইছোঁ আমি আৰু এতিয়াও জনাবলৈ পাই আমি বেছ আমাৰ এই অঞ্চলৰ বা এই গাঁৱৰ সকলো আই বাই ল'ৰা ছোৱালী আমি খুব সুখী হৈছোঁ আমি এই হৰগৌৰী বিবাহ পাতিবলৈ আমি ব্যৱস্থা কৰিছোঁ আৰু যোনদিনাই অনাবৃষ্টি হৈ থকা হেতুকে হৰগৌৰী বিবাহ পাতিছোঁ আৰু যোনদিনাই আমি এই জালি পুতলি বিবাহ বা কল পচলা আমি বিবাহ বা ভেকুলি বিয়া বুলি কোৱা হয় আমি এই ব্যৱস্থা কৰিব লৈছোঁ সেইদিনাৰ পৰাই বৰষুণ আজি পৰ্যন্ত আজি দুপৰীয়া ভাগতো ভাল বৰষুণ হৈ পথাৰবিলাক চাব পৰা কৰিছে নহ'বা তাৰ আগত শুকাই একেবাৰে মানে বেয়া লগা অৱস্থা হৈছিলে বহুজনেতো পথাৰলৈ নোযোৱাই হ'ল আৰু পথাৰত গৈ কোনোজনে বাগৰি কান্দিছেও এনে এটা অৱস্থা বিলাই নোহোৱা হৈছে মানুহখিনি মানে পৰম্পৰা আপোনালোকে বজাই ৰখা অক্ষুণ্ণ ৰখা পৰিপ্ৰেক্ষিতত আজি বৃষ্টিপাত হৈছে বৃষ্টিপাত হৈছে হয় বৃষ্টিপাত হৈছে আজি এই হৰগৌৰী বিবাহখন আজি পতাৰ হেতুকেই আজি দিনৰ ভাগতো খুব এটা ভাল বতৰ হৈ গ'ল আৰু যোনদিনাই এই বিয়াখনৰ এই ব্যৱস্থা কৰিছে সেইদিনাও কিন্তু ভাল বৰষুণ হৈছে এতিয়া আপুনি চৰকাৰলৈ কি আদেশ দিব আচলতে চৰকাৰৰ যি প্ৰস্তুতি আজি বহুত বছৰ গ'ল 75 বছৰ হওক সেইদিনালৈকে চৰকাৰে পালন কৰিলে তাৰপিছতো আজি কৃষকে এটোপো পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কি ক'ব গতিকে আমাৰতো এই অঞ্চলৰ ৰাইজে সকলোৱে শিলাদিত্যদেৱক হওক আমাৰ হেৰি ৰামকৃষ্ণ চাহাক হওক ঘোষকেই হওক বহু কষ্ট কৰি পেলাই ভোট দি তেখেতসকলক আমি জিকাইছিলোঁ কিন্তু তেখেতসকলে এই অনাবৃষ্টিৰ সময় ৰাইজৰ হাহাকাৰ সময়ত তেখেতলোকে কোনেও আজি পৰ্যন্ত বিধায়কসকলে খা খবৰ ল'বলৈ নাহিল ৰাইজে অতি দুখ পাইছে অতি পৰিতাপ হৈছে কান্দিছে কতজনে গতিকে আমি চৰকাৰলৈ বিনম্ৰ অনুৰোধ মাননীয় মুখ্যমন্ত্ৰী কৃষিমন্ত্ৰী অতুল বৰাই ডাঙৰীয়াই বা আমাৰ স্থানীয় বিধায়ক ৰামকৃষ্ণ ঘোষে তেখেতলোকে আমাক এটা জলসিঞ্চনৰ সুব্যৱস্থা কৰি আমাৰ এই খেতি বাতি কৰিবলৈ আগলৈকে সুবিধা কৰি দিয়ে যেন আমাৰ হোজাইত বহুজন মন্ত্ৰী হৈ গ'ল বহুজন বিধায়ক হৈ গ'ল বিগত 75টা বছৰ অতিক্ৰম কৰিলে কিন্তু সেই বিভাগটোৱে জলসিঞ্চন বিভাগটোৱে আপোনালোকক এই অঞ্চলটো আচলতে সকাহ দিয়া কোনো ব্যৱস্থা নকৰে নাই নাই আজি পৰ্যন্তলৈকে এই জলসিঞ্চন ইমানজন বিধায়ক পালে কোনো ৰাইজৰ মানে কামেই নকৰিলে একণা কামো নকৰিলে আৰু তেওঁলোকে আনকি পথাৰ চাই বা এইবিলাক এনেকুৱা অৱস্থা এনেকুৱা হেৰি আমি ইয়াত জলসিঞ্চনৰ এটা ব্যৱস্থা কৰিলোঁ কোনো জলসিঞ্চন বিভাগৰ কোনো বিষয়া ববিয়া বা তলৰ খাপৰ অফিচাৰ হ'লেও কোনোৱে ইয়ালৈ নাহে কৃষি বিভাগৰ কোনো ব্যৱস্থা নাই কোনো ব্যৱস্থা নাই কোনো ব্যৱস্থা নাই আচলতে বিগত 75 বছৰ আচলতে চৰকাৰৰ যি 75 বছৰ পাৰ কৰা অতিক্ৰম কৰাৰ পাছতো আচলতে এয়া গাঁওবাসীয়ে আচলতে যি পৰম্পৰা সেই পৰম্পৰা ৰাখিবলৈ বাধ্য হৈছে অন্ধবিশ্বাসৰ বুলি ক'লে ভুল হ'ব আচলতে পৰম্পৰা আৰু সেই পৰম্পৰা অক্ষুণ্ণ ৰখাৰ পৰিপ্ৰেক্ষিতত আচলতে এইদৰে বৃষ্টিপাত হোৱা যি পৰম্পৰা আছে সেই পৰম্পৰা অক্ষুণ্ণ ৰখাৰ পৰিপ্ৰেক্ষিতত আজি বৃষ্টিপাত হৈছে আচলতে লোকবিশ্বাস মানুহৰ লোকবিশ্বাসটোৱেই আচলতে মেইন লোকবিশ্বাসৰ পৰম্পৰা অনুসৰি আপোনালোকে আজি ইয়াত হৰগৌৰী বিবাহ অনুষ্ঠিত কৰিছে বিশেষকৈ মই যদি কওঁ ভুল কৰা হ'ব মানে মই যদি কওঁ যে আপোনালোকে ভেকুলী বিয়া বহু 75টা বছৰ গ'ল 75টা বছৰত বহুজন বিধায়ক পালে হোজাইত বহুজন মন্ত্ৰী পালে বিশ্বাসে মিলয় হৰি তৰ্কে বহু দূৰ এয়া আমাৰ বিশ্বাস পৰম্পৰা এইটোকে আমি এতিয়ালৈকে পালন কৰি আহিছোঁ আমাৰ ইয়াতে জলসিঞ্চন মন্ত্ৰী আছিলে ডক্টৰ অধন্দ্ৰ কুমাৰ দে আমাৰ দক্ষিণ অঞ্চলৰ ফালে আমাৰ কিবা মাহিয়াই চকু চোৱা বুলিয়ে কওঁ আমি আজিলৈকে তেনেকুৱা কোনো জলসিঞ্চন ব্যৱস্থা নহ'ল কৃষক নিৰুপায় কৃষকে কোনো ক'লে যাব কৃষকে ভগৱানৰ মন্দিৰত আহিছে ভগৱানৰ মন্দিৰত আহি হৰগৌৰী বিবাহ কৰি তেওঁলোকৰ লোকবিশ্বাসমতে আগুৱাই আছে আৰু সেই বিশ্বাসে এতিয়া অটুট আছে বুলি আমি আশা কৰিছোঁ কিন্তু যিটো চৰকাৰৰ ফালৰ পৰা আমি আশা কৰিছিলোঁ কিবা উন্নয়ন হওক কিবা আগুৱাই যাওক সেইখিনি আজিলৈকে দেখা নাপালোঁ
নিশ্চয়কৈ এয়া হৈছিল উদীয়মান যুৱক। আচলতে প্ৰত্যেকজন ব্যক্তিয়ে মই দেখাব বিচাৰিছোঁ এইখন এখন বৃহত্তৰ ঢলপুখুৰী বৃহত্তৰ এখন নাটগাঁৱৰ এটা বৃহত্তৰ নামঘৰ। 1937 চনতে স্থাপন কৰা এইটো নামঘৰ আৰু এই নামঘৰৰ যি পৰম্পৰা আচলতে সেই পৰম্পৰা অক্ষুণ্ণ ৰখাৰ প্ৰয়াস কৰিছে ৰাইজে। বিগত কেইবাটাও বছৰ এই অঞ্চলত খেতি বাতিৰ যি স্থান আছিল বা খেতি বাতিৰ ক্ষেত্ৰত বহু কৃষিজীৱী যিহেতু আছে সেই কৃষিজীৱী ব্যক্তিসকলে চৰকাৰৰ প্ৰতি আস্থা হেৰুৱাই আচলতে এতিয়া অন্ধবিশ্বাস বা পৰম্পৰা যিটো পৰম্পৰাটো তাক অতুন্ন ৰখা প্ৰয়াস আমাৰ পৰম্পৰা যিটো বৰষুণ চৰষুণ নহ'লে আমি পৰম্পৰা যিটো হয় সেইটোৱে আজি এইটো পালিছোঁ সেইটোৱে কৰিছোঁ। এতিয়া আপোনালোকে চৰকাৰলৈ কি অনুৰোধ কৰিব? চৰকাৰলৈ অনুৰোধ কৰিছোঁ কৃষি বিভাগৰ পৰা অলপ চাব লাগে আৰু এইবিলাক দুখীয়া মানুহ গাঁৱলৈ অলপ চাব লাগে আমাৰ উন্নতিৰ কাৰণে চাব লাগে আৰু। নিশ্চয়কৈ চৰকাৰলৈ অনুৰোধ আৰু মই দেখাম আচলতে এই গাঁৱৰ অঞ্চলৰ সকলো জীয়াৰী বোৱাৰী গোটেই অঞ্চলৰ জীয়াৰী বোৱাৰী ওলাই আহিছে আৰু জীয়াৰী বোৱাৰী প্ৰত্যেকগৰাকী আচলতে তেওঁলোকে যি আচলতে পৰম্পৰা যি বৈজ্ঞানিক আচলতে যি পৰম্পৰা সেই পৰম্পৰা অটুট ৰখা প্ৰয়াস কৰিছে। আৰু এই মুহূৰ্ততে মই এটা কথা ক'ব বিচাৰিছোঁ যে বিজ্ঞানৰ যি যুগ এই বিজ্ঞানৰ যুগত বহুখিনি আগুৱাই গৈছে কিন্তু এই মুহূৰ্তটো আমি যি পৰম্পৰা সেই পৰম্পৰা অক্ষুণ্ণ ৰাখিবলৈলগীয়া হৈছে এই অঞ্চলটোৰ ৰাইজে। মই এগৰাকী এই আইসকলৰ মাজৰ এগৰাকী ওচৰত আহিছোঁ আপোনাৰ ওচৰলৈও আহিছোঁ বিশেষকৈ বৈজ্ঞানিক দৃষ্টিভংগীয়ে বহুতখিনি আগুৱাত গৈছে আৰু এই মুহূৰ্তটো আমি এই অন্ধবিশ্বাসৰ বলি হৈছে বা পৰম্পৰা অক্ষুণ্ণ ৰখাৰ ব্যৱস্থা কৰিবলগীয়া দেখি এইটো অন্ধবিশ্বাস বুলি ক'ব নোৱাৰি। এইটো আমাৰ আগৰ পৰা চলি অহা লোকবিশ্বাস। গতিকে লোকবিশ্বাসৰ ওপৰত ভিত্তি কৰি পেলাই আমি প্ৰতি বছৰে খৰাং বতৰ হ'লেই ভেকুলী বিয়া পাতোঁ আৰু ভেকুলী বিয়া পাতিলে যিদিনা আমি কলপুলি কাটোঁ সেইদিনাৰ পৰা বৰষুণ আৰম্ভ হয়। গতিকে এইটো অন্ধবিশ্বাস নহয়, এইটো লোকবিশ্বাসহে। গতিকে লোকবিশ্বাসৰ ওপৰতো কিছুমান ভিত্তি কৰি পেলাই আমি কৰ্ম কৰিব লাগে কাৰণ আমাৰ এইবিলাক পৰম্পৰা। এই পৰম্পৰা নিয়ম অনুযায়ী যদি আমি কিছু কৰ্ম নকৰোঁ তেতিয়াহ'লে আমি বহু ক্ষেত্ৰত আমি পিছ পৰি থকা বুলি ভাবোঁ। চৰকাৰে বহুত বিশেষত মই এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, বিগত 75 বছৰ স্বাধীনতা হোৱাৰ পাছতো আজি এই অঞ্চলৰ ৰাইজে এইটুবি পানীৰ বাবে কৃষকে এইটুবি পানীৰ বাবে হাহাকাৰ কৰিবলৈ। গতিকে চৰকাৰৰ পৰা আমাৰ জলসিঞ্চনৰ কোনো সুবিধা নাই এই অঞ্চলত আজিলৈকে। জলসিঞ্চনক ক'লে ভুল হ'ব, জলসিঞ্চন আছে, কৃষি বিভাগো আছে। তাকে কৈছোঁ যে কৃষি বিভাগৰ কাৰণে জলসিঞ্চনৰ যিটো ব্যৱস্থা কৰিব লাগে আজিলৈকে বহুত মন্ত্ৰী হ'ল, বহুত আমাৰ ইয়াৰ পৰা MLA হ'ল, কিন্তু আজিলৈকে আমাৰ এই অঞ্চলত বিশেষকৈ কোনো ধৰণৰ তেনেকুৱা সুবিধা নিদিলে। গতিকে খেতিয়কসকলে নানা ধৰণৰ অসুবিধা নানা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয়। গতিকে উপায়ন্তৰ হৈ পেলাই আমি এনেকুৱা ধৰণৰ লোকবিশ্বাসৰ ওপৰত ভিত্তি কৰি পেলাই ভেকুলী বিয়া পাতি প্ৰতি বছৰে পাতিব লগা হয়।